পুনৰ প্ৰবল দিখৰ কৰা খহনীয়া। নিশেষ হোৱাৰ পথত নাজিৰাৰ শৌকাজান সত্ৰ। দিখৰ বুকুত জাহ গ'ল নতুনকৈ নিৰ্মাণ কৰা মথাউৰি। বাৰিষা আহিলেই নিদ্ৰা হৰে নৈপৰীয়া ৰাইজৰ। দিখৰ খহনীয়াত জাহ গৈছে নতুনকৈ নিৰ্মাণ কৰা মথাউৰি। এয়া নাজিৰাৰ শৌকাজান সত্ৰৰ দৃশ্য। মথাউৰিসহ 275 মিটাৰৰো অধিক এলেকা নদীৰ বুকুত জাহ গৈছে। দিখৰ প্ৰবল বানত নদীৰ জলস্তৰ হ্ৰাস পোৱাৰ পিছতেই জলসম্পদ বিভাগে প্ৰায় 300 মিটাৰ এলেকা বাঁহ পুতি বান্ধ নিৰ্মাণৰ ব্যৱস্থা কৰিছিল। কিন্তু বিভাগীয় কৰ্তৃপক্ষই ভালদৰে বান্ধটো মেৰামতি নকৰাত পুনৰ গৰাখহনীয়াৰ কবলত পৰে। আমাৰ ঘৰটোৰ সন্মুখতে আছে গৰাখহনীয়া, এতিয়া গোটেই চপৰা খহাই লৈ গৈছে, য'ত যেনেকে খুটি মাৰিছিলে সেইখিনি উঠি গৈছে। গতিকেলৈ আমি এতিয়া যাম ক'লৈ, বুঢ়া বুঢ়ী মানুহ ক'লৈ যাম, ইফালে ঘৰ নিবলৈও জেগা নাই। বৰ্তমান অঞ্চলটোৰ সুৰক্ষা কবচ স্বৰূপ মথাউৰিৰ বৃহৎ অংশ খহনীয়াত জাহ যোৱাৰ পিছতেই শতাধিক পৰিয়াল কিং কৰ্তব্য বিমূঢ় হৈ চৰম শংকাৰ মাজেৰে দিন কটাইছে। এতিয়া ইয়াত সদায় বাঁহৰ খুঁটা মাৰি মাৰি আমাক কিমান বছৰে আমাক ঠগি আছে। সম্পদ মন্ত্ৰী কেশৱ মহন্তে কি ক'ব, তেখেতে চাই গৈছে যে মানে এতিয়াতো এইবিলাক কাম কৰিব নোৱাৰি। মেচিন নাও আনিলে, নানা ধৰণৰ বস্তু আমাক দেখুৱালেহি। আমি ভাবিছোঁ ভাল হ'ব, ভাল হ'ব হ'ব কৰি থাকোঁতে এতিয়া কালহে হ'লগৈ। আমিয়ে নহয়, কিমান মানুহ উঠিব এতিয়া এই আমাৰ মথাউৰি ভাঙিলে। মানে কিছুদিন পূৰ্বে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই খহনীয়াগ্ৰস্ত অঞ্চলৰ পৰিদৰ্শন কৰি উন্নত মানদণ্ডৰে মথাউৰি নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। মন্ত্ৰী দিশপুৰলৈ উভতি অহাৰ পিছতে আৰম্ভ হৈছিল বাঁহ পুতি মথাউৰি নিৰ্মাণৰ কাম। কিন্তু জলসম্পদ বিভাগৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে নিৰ্মাণ কৰা মথাউৰি পুনৰ উটুৱাই নিলে দিখৰ সুতে। এনেদৰে দিখৰ বুকুত মথাউৰি জাহ গৈ থাকিলে সম্পূৰ্ণৰূপে নিঃশেষ হৈ যাব শৌকাজান সত্ৰ। এতিয়া প্ৰশ্ন উঠিছে, কেতিয়া ৰোধ হ'ব গৰাখহনীয়া আৰু কিমান ধন জন সম্পত্তি হেৰুৱাব লাগিব দুৰ্ভগীয়া লোকে? জলসম্পদ বিভাগে সময় থাকোঁতেই ব্যৱস্থা গ্ৰহণ নকৰিলে সকলো নিঃশেষ হোৱাৰ পথত। নাজিৰাৰ পৰা নুবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।